আমিতো সরকারত আহিছোয়ে হিতাধিকারী সৃষ্টি করিবর কারণে মুখ্যমন্ত্রী জন্তু মই হিতাধিকারী হৈ গলো অজন্তা নেওক বাইদেউ মন্ত্রী হিতাধিকারী হল বিজু হাজরিকা হিতাধিকারী হল গতিকে এই সরকারখনৰ লক্ষ্যই হল হিতাধিকারী সৃষ্টি করা আমাৰতো কামে সেইটো হিতাধিকারী সৃষ্টি করা আমিতো সরকারত আহিছোয়ে হিতাধিকারী সৃষ্টি করিবর কারণে নহলে মন্ত্রীসকল হিতাধিকারী হলে হব নাকি রাইজতো হিতাধিকারী হব লাগিব মুখ্যমন্ত্রীজনতো মই হিতাধিকারী হৈ গলো অজন্তা নেওক বাইদেউ মন্ত্রী হিতাধিকারী হল পিজু হাজরিকা হিতাধিকারী হল এতিয়া গাঁৱৰ মহিলাগৰাকীওতো হিতাধিকারী হব লাগিব গতিকে এই সরকারখনৰ লক্ষ্যই হল হিতাধিকারী সৃষ্টি করা চাকৰিয়াল হিচাপে হিতাধিকারী আত্মসংস্থাপিত যুবক হিচাপে হিতাধিকারী মহিলা আত্মসহায়ক গোটৰ জৰিয়তে হোম বেছ এণ্টাৰপ্ৰাইজ কৰা হিতাধিকাৰী অসমৰ অৰ্থনৈতিক উন্নয়নৰ সমভাগী হোৱাৰ হিতাধিকাৰী গতিকে হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে বিৰোধীয়া যুগ মুখ যিখিনি কথা কৈছে সেইখিনি আমি আশীৰ্বাদ বুলি গ্ৰহণ কৰিছোঁ দৰিদ্ৰতা কেনে দৰিদ্ৰতা নিৰ্মূল এইকাৰণেই হ'ল যে 22 লাখৰ পৰা নিবনুৱা যুৱকৰ সংখ্যা 12,60,000 কমি আহিলে ইয়াতকৈ দৰিদ্ৰতা নিৰ্মূলকৰণৰ ডাঙৰ উদাহৰণ আৰু কি হ'ব পাৰে আজি আপোনালোকে চাওক আগত 4টা কেমেৰা আছিল এতিয়া 20টা কেমেৰা সকলোৱেতো এমপ্লয়মেণ্ট পাইছে অসমত ইয়াতো চবে কাম কৰিয়ে সুযোগ পাব কাম নকৰাকৈ কোনোবা মানুহে খায় নেকি এইবিলাক এইবিলাক খুব অসমীয়া মানুহৰ প্ৰতি ইমান বেয়া কথা যে ব্যৱহাৰ কৰিব পাৰে সেইটো অকল বিৰোধীয়ে পাৰে চৰকাৰে 1400 টকা দিলে কি মানুহজনে আৰু কাম নকৰিব নেকি 1400 টকাতে ফ্ৰী খাই বহি থাকিব পাৰে নেকি মানুহজন এনেকুৱা অদ্ভুত যুক্তি মোৰ আগততো নকয় আপোনালোকৰ আগত কিয় কয় মই নাজানো বিধানসভাততো তেওঁলোকে এইবোৰ নকয় বিধানসভাৰ বাহিৰত আপোনালোকৰ মাথাটো বেয়া কৰে আমাকতো একো নকয় মধ্যপ্ৰদেশে অৰুণোদয় আঁচনি আৰম্ভ কৰিলে একজেক্ট মধ্যপ্ৰদেশে আমি হায়াৰ ছেকেণ্ডেৰী স্কুটি দিয়া আঁচনি আৰম্ভ কৰিলে আৰু এতিয়া অসমলৈকে বহুত ৰাজ্যৰ প্ৰতিনিধি দল আহি থাকে যে কেনেকৈ আমি খুব দুবছৰৰ ভিতৰতে টাৰ্ণ এৰাউণ্ড কৰিব পাৰিছোঁ 5.5 লাখ কোটি টকা অসমৰ GDP হ'ব কাম নকৰাকৈতো GDP হ'ব নেকি কাম কৰিলেহে GDPৰ সৃষ্টি হ'ব আমিতো চৰকাৰত আহিছোঁহে হিতাধিকাৰী সৃষ্টি কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীজনতো মই হিতাধিকাৰী হৈ গলোঁ অজন্তা নেওক বাইদেউ মন্ত্রী হিতাধিকারী হল বিজু হাজরিকা হিতাধিকারী হল গতিকে এই সরকারখনৰ লক্ষ্যই হল হিতাধিকারী সৃষ্টি করা আমাৰতো কামে সেইটো হিতাধিকারী সৃষ্টি করা আমিতো সরকারত আহিছোয়ে হিতাধিকারী সৃষ্টি কৰিবৰ কাৰণে নহলে মন্ত্রীসকল হিতাধিকারী হলে হব নেকি রাইজতো হিতাধিকারী হব লাগিব মুখ্যমন্ত্রীজনতো মই হিতাধিকারী হৈ গলো অজন্তা নেওক বাইদেউ মন্ত্রী হিতাধিকারী হল পিজু হাজরিকা হিতাধিকারী হল এতিয়া গাঁৱৰ মহিলাগৰাকীওতো হিতাধিকারী হব লাগিব গতিকে এই সরকারখনৰ লক্ষ্যই হল হিতাধিকারী সৃষ্টি করা চাকৰিয়াল হিচাপে হিতাধিকারী আত্মসংস্থাপিত যুবক হিচাপে হিতাধিকারী মহিলা আত্মসহায়ক গোটৰ জৰিয়তে হোম বেছ এণ্টাৰপ্ৰাইজ কৰা হিতাধিকারী অসমৰ অৰ্থনৈতিক উন্নয়নৰ সমভাগী হোৱাৰ হিতাধিকাৰী গতিকে হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে বিৰোধীয়া যুগ মুখ যিখিনি কথা কৈছে সেইখিনি আমি আশীৰ্বাদ বুলি গ্ৰহণ কৰিছোঁ দৰিদ্ৰতা কেনে দৰিদ্ৰতা নিৰ্মূল এইকাৰণেই হ'ল যে 22 লাখৰ পৰা নিবনুৱা যুৱকৰ সংখ্যা 12,60,000 কমি আহিলে ইয়াতকৈ দৰিদ্ৰতা নিৰ্মূলকৰণৰ ডাঙৰ উদাহৰণ আৰু কি হ'ব পাৰে আজি আপোনালোকে চাওক আগত 4টা কেমেৰা আছিল এতিয়া 20টা কেমেৰা সকলোৱেতো এমপ্লয়মেণ্ট পাইছে অসমত ইয়াতো চবে কাম কৰিয়ে সুযোগ পাব কাম নকৰাকৈ কোনোবা মানুহে খায় নেকি এইবিলাক এইবিলাক খুব অসমীয়া মানুহৰ প্ৰতি ইমান বেয়া কথা যে ব্যৱহাৰ কৰিব পাৰে সেইটো অকল বিৰোধীয়ে পাৰে চৰকাৰে 1400 টকা দিলে কি মানুহজনে আৰু কাম নকৰিব নেকি 1400 টকাতে ফ্ৰী খাই বহি থাকিব পাৰে নেকি মানুহজন এনেকুৱা অদ্ভুত যুক্তি মোৰ আগততো নকয় আপোনালোকৰ আগত কিয় কয় মই নাজানো বিধানসভাততো তেওঁলোকে এইবোৰ নকয় বিধানসভাৰ বাহিৰত আপোনালোকৰ মাথাটো বেয়া কৰে আমাকতো একো নকয় মধ্যপ্ৰদেশে অৰুণোদয় আঁচনি আৰম্ভ কৰিলে একজেক্ট
মধ্যপ্ৰদেশে আমি হায়াৰ ছেকেণ্ডেৰী স্কুটি দিয়া আঁচনি আৰম্ভ কৰিলে আৰু এতিয়া অসমলৈকে বহুত ৰাজ্যৰ প্ৰতিনিধি দল আহি থাকে যে কেনেকৈ আমি খুব দুবছৰৰ ভিতৰতে টাৰ্ণ এৰাউণ্ড কৰিব পাৰিছোঁ চাৰে পাঁচ লাখ কোটি টকা অসমৰ GDP হ'ব কাম নকৰাকৈতো GDP হ'ব নেকি কাম কৰিলেহে GDP সৃষ্টি হ'ব।